তো ফ্ৰেণ্ডছ আমাৰ মাজত আৰু এজন ষ্টুডেণ্ট আজি আহিছে 6 মাহ আগতে ইয়াৰ পৰা কোৰ্স কমপ্লিট কৰি গ'ল তো দোকান খুলিছে না নাই নাই বৰ্তমান এটা খোলা নাই নৱেম্বৰত খুলিম ওপেনিং কৰিম নৱেম্বৰত খুলিবা এতিয়া বৰ্তমান ক'ত কাম কৰি আছা মই এতিয়া আমাৰ ঘৰত নিজে মানে কৰি আছো অলপ কিন্তু মানে তেনেকৈ বনেশ্যন একো লোৱা নাই আচ্ছা এনে আপোনাৰ মানে লোকৰ পৰা মোবাইল পালে চেক কৰি দিওঁ আচ্ছা আচ্ছা এতিয়া বৰ্তমান কি মোবাইল লৈ আহিছা তুমি মই Redmi 7 আনিছো ক'ত মোবাইলটো চাও কোনটো এইটো কি প্ৰবলেম হৈছে এইটো মই এইটো ৰেজিষ্টাৰ এটা মানে কিবা হেৰালে আচ্ছা ডিসপ্লে কানেক্টৰ লগত ডিসপ্লে কানেক্টৰ লগত ৰেজিষ্টাৰ হেৰাই গ'ল এতিয়া মানে এইটো মানে কিমান ভ্যালু আছে এইটো মানে নাজানা তুমি হয় ভ্যালুটো কম দিয়া সোৱা ডায়াগ্ৰাম মই ওলাই দিছো কোনটো ৰেজিষ্টাৰ মিছিং আছে কোনটো এইটো ৰেজিষ্টাৰ এইটো ন R2043 মিছিং আছে এটা সোৱা ইয়াত R2043 সোৱা দেখিছা হয় দেখিছো এইটো সোৱা ভ্যালু সোৱা 1 কিলো ohms 1 কিলো কিমান 1 কিলো 1 কিলো ohms এটা তুমি কি কৰিবা মই এটা 1 কিলো ohms ৰেজিষ্টাৰ এটা বিচাৰি লগাই দিব লাগিব এটা এটো কৰ পৰা বিচাৰিবা এটা बेलक हैंडसेट है बसा बोलेगा जिकुनो मदरबोर्ड पर तो कंपोनेंट अगर मिसिंग होगा कोई भी मदरबोर्ड MI Oppo Vivo Samsung उससे कोई मतलब नहीं है कोई भी कंपोनेंट कोई भी मदरबोर्ड से सेम वैल्यू को आप लगा सकते हैं হয় না নয় ওকে ঠিক আছে তেনল তুমি লগাই লোৱা লগাই কিনে প্ৰবলেমটো সলভ কৰা এটা বৰ্তমান টাচ কাম কৰা নাই এটা বৰ্তমান কৰা নাছিলে আচ্ছা আচ্ছা ঠিক আছে ওকে তো আমি হেল্প কৰো না নাই যদি কিবা প্ৰবলেম হয় কৰে স্যার নিশ্চয় কৰে হ্যাঁ কৰে যিকোনো প্ৰবলেম হলে কাম নিজে কৰিব লাগিব কিন্তু আমি জাস্ট গাইড কৰি দিম কাম হিকৰ পিছত যিকোনো টাইমত আহিব পাৰে 5 মাহ 6 মাহ 1 বছৰ পিছত আহিব পাৰে প্ৰবলেম হলে আমি গাইড কৰি দিম কিন্তু কাম নিজে কৰিব লাগিব থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দিস ভিডিও